যদি কোনো ঘটনাত মানুহ ভয়প্রাপ্ত হয় তেনহলে পরাজয় হয় আর যিজন সব হেরায়ো শান্ত থাকে তেও হল বিজয় সাগর হোক বা সংসার যি ধর্মর নৌকা প্রস্তুত করে সি ঠিকই পার হয়ে যায় সময় কেতিয়াও মানুহৰ নির্দেশত নচলে মানুহক সময়ৰ নির্দেশিত পথত চলিব লাগে ধর্মৰ উপদেশ দিব পাৰি কিন্তু নির্দেশ দিব নোৱাৰি সকলোকে নিজৰ ধর্মক নিজে নিশ্চিত কৰিব লাগে যি বস্তু সহজতে ভাল কৰিব পাৰি সেই বস্তুৰ প্ৰতি মানুহৰ মূল্যবোধ নাথাকে চৰিত্ৰৰ পৰীক্ষা তেতিয়া হয় যেতিয়া কাৰোবাৰ লগত সম্পৰ্ক হয় সুগন্ধি দুৰ্গন্ধ আৰু মানুহৰ স্বভাৱ কোনোদিনে লুকাই নাথাকে যিসকল শত্ৰুৰ শত্ৰু হয় তেওঁলোকৰ লগত বন্ধুত্ব কৰিব লাগে মিথ্যাবাদী ব্যক্তি সাপতকৈ ভয়ংকৰ যিকোনো ব্যক্তি যি বিচাৰে সেৱাই হ'ব পাৰে যদি সেই বিষয়ৰ ওপৰত বিশ্বাস ৰাখি চিন্তা কৰে জোন আৰু সূৰ্য যেনে তুলনা নহয় ঠিক তেনেকৈ তোমাৰ জীৱনটো বেলেগৰ লগত তুলনা নকৰিবা যাৰ যেতিয়া সময় আহিব তেওঁ তেতিয়াই উজ্বলিব কাৰোবাৰ ওপৰত খং কৰি থকাৰ অৰ্থ হ'ল যে নিজে বিষ খাই বেলেগক মৰাৰ আশা কৰা ক্ষতি কিন্তু তোমাৰেই হ'ব জন্ম মানুহৰ প্ৰকৃত পৰিচয় নহয় প্ৰকৃত পৰিচয় হ'ল মানুহৰ কৰ্মত যি বেলেগৰ খাদ্য কাঢ়ি খায় তেওঁৰ কোনোদিনেই পেট নভৰে আৰু যিয়ে পাঁচজনক দি খায় তেওঁ কোনোদিনেই ভকত নাথাকে ভাগ্য বুলি একো নাই যি আছে সেৱা হ'ল তোমাৰ কৰ্মফল জীৱনলৈ চিন্তা কৰিবলৈ গৈ সকলো সময়ত মনত ৰাখিবা দুখ ধৰি ৰাখি অতীতৰ সমস্যা সমাধান নহ'ব আৰু দুশ্চিন্তা কৰি ভৱিষ্যত পৰিৱৰ্তন নহ'ব কাৰোবাক ঠগি দুদিন বহুত ফূৰ্তি কৰিব পাৰিবা কিন্তু মনত ৰাখিবা ঈশ্বৰ যিদিনা ঠগিব গোটেই জীৱন দুখৰ সংগ দিব লাগিব লোভী মানুহ কোনোদিনেই দুখৰ ভাগ নলয় তেওঁলোক সকলো সময়ত সুখৰ ভাগ লোৱাৰ বাবে বহি থাকে সফল হোৱা তেওঁলোকৰ বাবে যিসকলে তোমাক অসফল দেখিব বিচাৰে বিবেক মানুহৰ প্ৰধান বিচাৰ যি ব্যক্তিয়ে নিজৰ বিবেকক প্ৰশ্ন কৰিব জানে তেওঁ কোনোদিনেই কোনো বিচাৰৰ সন্মুখীন হ'ব লগা নহয় যদি ভিডিওটো ভাল লাগিছে তেতিয়া লাইক কৰিবলৈ নাপাহৰিব আৰু এই ধৰণৰ ভিডিও পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব আজিলৈ ইমানেই হৈছে নেক্সট ভিডিঅত তেতিয়ালৈকে সুস্থ থাকক সুখী থাকক ধন্যবাদ জয় অসম।